সমগ্র অসমতে গাহৰি আৰু গাহৰি মাংসৰ বিক্ৰী বন্ধ কৰাক লৈ এতিয়া হৰব হৈ পৰিছে একাংশ গাহৰি পালক। ৰাজ্যৰ ছখন জিলাত অস্বাভাৱিক হাৰত গাহৰি মৃত্যু হোৱাৰ বাবে ৰাজ্যত বন্ধ কৰা হৈছে গাহৰি আৰু গাহৰি মাংসৰ বজাৰ। পশুপালন বিভাগৰ এই সিদ্ধান্তৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে একাংশ গাহৰি পালক। নগাঁৱত সংবাদ মাধ্যমৰ আগত এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি একাংশ শিক্ষিত গাহৰি পালকে কয় যে পশুপালন বিভাগ এতিয়া বগা হাতীলৈ পৰ্যবেক্ষিত হৈছে, কাৰণ সময়ত ভেকচিন যোগান ধৰিব নোৱাৰা বিভাগটোৱে সংশ্লিষ্ট ছখন জিলাৰ পৰিৱৰ্তে সমগ্ৰ অসমতে ইয়াৰ বজাৰ বন্ধ কৰি নিবনুৱা সমস্যাহে বৃদ্ধি কৰিব বুলি মত প্ৰকাশ কৰাৰ লগতে বিভাগীয় কৰ্তৃপক্ষক বিষয়টো দকৈ ভাবি চাবলৈ আহ্বান জনায়। আমাৰ যিসকল গাহৰি পালকসকল আছিলে বৰ এটা অনিহাত ভুগিছে। এই অনিহাটো ভোগাৰ মূল কাৰণটোৱে হৈছে, দুখটোৱে হৈছে পশুপালন বিভাগৰ। পশুপালন বিভাগে যদি আগতেই, কাৰণ ইমান এটা বজাৰ সম্ভাৱনাপূৰ্ণ এখন বজাৰ অসমত আছে, কোটি কোটি টকাৰ বজাৰ হয়, বছৰি হাজাৰ কোটি টকাৰ বজাৰ হোৱা এই বজাৰখনত যদি পশুপালন বিভাগে যদি গাত লয় যদি কাম কৰা হ'লে আজি এই গাহৰি পালকৰ এই অৱস্থা নহয়। কাৰণ আমি গাহৰি পালক সম্পূৰ্ণ কমাৰ্চিয়েল পিগাৰী ফাৰ্ম আমি কৰি আছোঁ, আমি বায়' ছিকিউৰিটিটো মেইনটেইন কৰি আছোঁ। তাৰপিছতো কিছু সংখ্যক জিলাতহে এই ধৰণৰ এক চুৱাইন ফিভাৰ হৈ আছে, যিটো আফ্ৰিকান আৰু ক্লাছিকেল চুৱাইন ফিভাৰ বুলি কয়, এই চুৱাইন ফিভাৰটো হৈ আছে। কিন্তু সেই কিছু সংখ্যক জিলাক সংগতি ৰাখি তেওঁ যদি পশুপালন বিভাগে যদি এই নীতি গ্ৰহণ কৰা হ'লে আমি গ্ৰহণযোগ্যতা আছিল আছেন, কিন্তু তাকে নকৰি সমগ্ৰ অসমতে এই গাহৰি মাংস বিক্ৰী বন্ধ কৰিছে। এই ক্ষেত্ৰত কিন্তু যে যিবিলাক পাঞ্জাব বা উত্তৰ ভাৰতত যিসমূহ পালক আছে সেইসকলে যে আমাৰ থলুৱা পালকসকলক যে মাধমাৰ নিদিয়ে তাৰ কাৰণে পশুপালন বিভাগে কিন্তু মন কৰা উচিত। আৰু তাৰ লগতেও পশুপালন বিভাগ ইমান ডাঙৰ বিভাগ থকাৰ স্বত্তেও যে পশুপালন বিভাগটোৱে যে এই চুৱাইন যোনটো ভেকচিন হয়, চুৱাইন ফিভাৰ হওক বা ক্লাছিকেল চুৱাইন বা আফ্ৰিকান চুৱাইনৰ যিটো ভেকচিন হয়, সেই ভেকচিনেশ্যনটো কিন্তু এভেইলেবল নহয় বিভাগত। কিন্তু আমি ব্যক্তিগত প্ৰতিষ্ঠানৰ পৰা আমি বেলেগভাৱে বেংগালোৰৰ পৰা অৰ্ডাৰ কৰি আনিব লগা হয়, কিন্তু যিবিলাক ট্ৰাইব এৰিয়া জনজাতীয় যিবিলাক অঞ্চলত যিবিলাকে থলুৱাভাৱে যিবিলাক গাহৰি পালন কৰি আছে তেওঁলোকৰ নাম্বাৰ নাই, কিন্তু পশুপালন বিভাগৰ নাম্বাৰ নাই, কিন্তু তাত কিন্তু কিমান পালকে কিমান পালন কৰি আছে। কিন্তু সেই ক্ষেত্ৰত কিন্তু পালকবিলাকৰ কিন্তু তেওঁলোকে যিবিলাক নাম্বাৰ কালেক্ট কৰি তেওঁলোকৰ ভেকচিনেশ্যন কৰা ব্যৱস্থা কিন্তু পশুপালন বিভাগে আজিলৈকে কৰা নাই। আৰু ফলশ্ৰুতিত কিন্তু আজি এই পালকবিলাকে কমাৰ্চিয়েল যিবিলাক পিগাৰী ফাৰ্মাৰ যিবিলাক আছে তেওঁলোকে কিন্তু ভুগিব লগা হ'ল আজি। কিন্তু আমি কিন্তু আমাৰ যিবিলাক ফাৰ্মবিলাক আছে সকলো যিবিলাক কমাৰ্চিয়েলভাৱে কৰি আছে তেওঁলোকে কিন্তু বায়' ছিকিউৰিটিটো সম্পূৰ্ণ মেইনটেইন কৰি আছিলে। কিন্তু পশুপালন বিভাগক পুনৰবাৰ কৈছোঁ, আপোনালোকে চুৱাইন ভেকচিনটো এভেইলেবল কৰক। পশুপালন বিভাগটো বগা হাতীত পৰিণত হৈছে। পশুপালন বিভাগটো কোনো ধৰণৰ যিবিলাক গোপালক হওক লাগিলে, গাহৰি পালক হওক লাগিলে, ছাগলী পালক হওক লাগিলে, এই পালকসকলক কেতিয়াও চিন্তা ভাবনা তেওঁলোকে নকৰে। তেওঁলোকে খালি এটা বগা হাতীত পৰিণতকৈ চলিব লাগে, চলি থকা বিভাগ এটাহে চলি আছে। কিন্তু এই ক্ষেত্ৰত কিন্তু পশুপালন বিভাগৰ মন্ত্ৰী ডাঙৰীয়াক কিন্তু অনুৰোধ জনাইছোঁ, আমাৰ গাহৰি পালকসকলক চাওক, কাৰণ লাখ লাখ টকা ইনভেষ্টমেণ্ট কৰা হৈছে। এই দুই তিনি বছৰত প্ৰায় 2-3 হাজাৰ পালক নতুন প্ৰজন্ম উঠাই ওলাই আহিছে গাহৰি পালকৰ কাৰণে। এইসকলক কিন্তু তেওঁলোকক হতাশ নকৰিব, অনিহাত নোভোগাব। কিন্তু ইয়াত সম্পূৰ্ণ অসমৰ এখন ডাঙৰ বৃহৎ বজাৰ, উত্তৰ পূব এখন বৃহৎ বজাৰ, সম্ভাৱনাপূৰ্ণ বজাৰ। এই বজাৰখনৰ ক্ষেত্ৰত কিন্তু পশুপালন বিভাগে দৃঢ়ভাৱে কাম কৰা উচিত। এই লক্ষণীয় বিষয় যে যিবিলাক উত্তৰ ভাৰতৰ যিসমূহ পাঞ্জাব হওক, উত্তৰ প্ৰদেশ হওক, হাৰিয়ানা বা হওক, বিভিন্ন ধৰণৰ প্ৰায় 30% আমি 30 বা 20% ভিতৰতহে আমি উৎপাদন কৰিব পাৰোঁ। অসমত 30 বা উত্তৰ পূবত 30 বা 20% উৎপাদন কৰিব পৰা যায়, আৰু বাকী সিংহভাগ বা 70-80% বাহিৰৰ পৰা আহে। উত্তৰ প্ৰদেশ, হাৰিয়ানা, পাঞ্জাবৰ ফালৰ পৰা আহে মাংস। ইমান চাহিদাপূৰ্ণ এখন উত্তৰ পূবত আছে, ইমান ডাঙৰ এখন বজাৰ আছে, হাজাৰ কোটি টকাৰ বজাৰ হয়। সেই বজাৰখনত যিসকল নিবনুৱাসকল আছে, নিবনুৱাসকলে এটা আশাৰ স্থল দেখিছে যে গাহৰি পালকে আমি স্বাৱলম্বিতা হ'ম। কিন্তু এই ক্ষেত্ৰত কিন্তু বিভাগটোৰ যি ধৰণৰ কাৰ্যপন্থা ল'ব লাগিছিলে, বিভাগটোৱে যি ধৰণৰ কাম কৰিব লাগিছিলে, সেই কাম কিন্তু আমি কৰা দেখা নাই। ফলশ্ৰুতিত আজি কিন্তু এই গাহৰি পালকৰ অৱস্থা এনেকুৱা হৈছে। নিবনুৱা সংখ্যা বৃদ্ধি হ'ব, পালকসকলে যিসকলে বেচিম বুলি ভাবিছিলে গাহৰি, দুই এজেগাত পাৰ্মিশ্যনো দিছিলে, গুৱাহাটী মহানগৰীতো পাৰ্মিশ্যন দিছিলে, এই ক্ষেত্ৰত কিন্তু পালকসকলে আকৌ দানা খুৱাই থাকিব লাগে, তেওঁলোকৰ আকৌ বৃদ্ধি হ'ব, তেওঁলোকৰ খৰচ বাঢ়িব, তেওঁলোকৰ ফলশ্ৰুতিত তেওঁলোকে লোকচানৰ সন্মুখীন হ'ব। আৰু লোকচান হোৱা মানে আকৌ হতাশগ্ৰস্ত হ'ব গাহৰি পালকসকলৰ যিটো মনসমূহ ভাঙি পৰিব, আৰু মন ভাঙিলে নিবনুৱা সমস্যা উৎপত্তি হ'ব। এই ক্ষেত্ৰত কিন্তু পশুপালন বিভাগে আৰু অসম চৰকাৰে গাত লৈ কাম লগাটো উচিত।